নমস্কাৰ আৰএনআৰ আইএছ একাডেমীলৈ আপোনালোকক স্বাগতম আজি আমি নিউজ এনালাইচিছ কৰিম 25 জানুৱাৰী 2025 আৰম্ভ কৰাৰ আগতে এটা কথা কৈ থওঁ আমাৰ যিখিনি কোৰ নোটছ থাকিব এই এনালাইচিছটোৰ সেইখিনি আপোনালোকে ডেছক্ৰিপশ্যন তথা কমেণ্টছত এই ভিডিঅ'ৰ পাব সো সেইটো আপোনালোকে প্ৰিপাৰেশ্যনত ব্যৱহাৰ কৰিব আজি প্ৰথম নিউজটো হিষ্ট্ৰী ৰিলেটেড নিউজ হয় এইটো এটা কণ্টিনিউৱাছ ডেভেলপমেণ্ট হৈ আছে মানে সাউথ ইণ্ডিয়াত বিশেষকৈ তামিলনাডুত মানে কি হয় এটা এণ্টিকুইটিৰ এটা কুৱেষ্ট চলি আছে এটা কেইদিনমানৰ আগতে আমি দেখা পাওঁ তামিলনাডুৰ যিজন চিফ মিনিষ্টাৰ MK ষ্টেলিন তেওঁ এটা এৱাৰ্ড ঘোষণা কৰিছিলে কিহৰ কাৰণে ফৰ ডেচিফাৰিং দ্য ইণ্ডাছ ভেলী স্ক্ৰিপ্ট ইণ্ডাছ ভেলীৰ যিটো স্ক্ৰিপ্ট হয় আমি পঢ়িবলৈ পাওঁ যে স্ক্ৰিপ্টটো পিক্টোগ্ৰাফিক হয় মানে পিক্টোগ্ৰাফিক স্ক্ৰিপ্ট মানে কি হয় তাত আখৰো থাকে ছবিও থাকে এতিয়া এইটো ইউনিক নেকি যে পিকচাৰ আৰু গ্ৰাফিক্স মানে লিখিত আৰু মানে গ্ৰাফিক্সত থকা একেলগে নহয় ইউনিক নহয় আমি সেই সময়ৰ মেছোপটেমিয়ান বা গ্ৰীক স্ক্ৰিপ্টবিলাকতো এনেকুৱা মানে এনেকুৱা এটা দেখা পাওঁ বাট হাৰাপ্পান স্ক্ৰিপ্ট ডেচিফাৰ নোহোৱাৰ মূল কাৰণটো হৈছে কোনো লগতে বাইলিংগুৱেল স্ক্ৰিপ্ট নাই মানে কি হয় আমাৰ পুৰণা ভাষাবিলাক আমি কেনেকৈ ডেভেলপ বা ডিছকভাৰ কৰোঁ যেনেকৈ ধৰক আমাৰ ব্ৰাহ্মী স্ক্ৰিপ্টটো আছিলে ব্ৰাহ্মী স্ক্ৰিপ্টটো এনেকৈ মানে হয় কি এই অশোকাৰ পিলাৰত আছিলে তো তাৰ লগতে ধৰক বেলেগ নন লেংগুৱেজো আছিলে চ' দুটা লেংগুৱেজ থাকিলে দুটা আমি ইটো সিটোৰ লগত কম্পেয়াৰ কৰি পেলাই আমি গম পাব পাৰোঁ খাৰোষ্ঠী বুলি এটা স্ক্ৰিপ্ট আছিলে নৰ্থ ৱেষ্ট ইণ্ডিয়া মানে আজিকালি আফগানিস্তান হ'ব So that is the way how you decipher, but absence of bilingual script along with Harappa, or you can say Harappan script is found independently. So that is why correlation established Koratu dicta and it is increasingly, we have not yet able to decipher it. Ek number news hetu. Dorimana kotha ahise. 2 number kotha ki amar jitu ironies. আইৰনিজ মানে কি বেচিকেলি আমি যিখিনি আমাৰ হিষ্ট্ৰী দুটা ভাগত ভগাওঁ এটা হৈছে ৰিটেন হিষ্ট্ৰী আৰু এটা হৈছে আমাৰ মেটেৰিয়েল হিষ্ট্ৰী মানে বেচিকেলি যি হিষ্ট্ৰী ৱৰ্কছ অন এভিডেন্সটো দুটা টাইপৰ থাকে মানে আমি যদি মেইন ক্লাছিফিকেশ্যন কৰোঁ তাৰ মাজত আছে ক্লাছিফিকেশ্যন বাট যদি আমি মেটেৰিয়েল ফৰ্মৰ পৰা চাওঁ যে অ'কে আজি মানে একদম প্ৰটো হিষ্ট্ৰী বা প্ৰি হিষ্ট্ৰীৰ সময়ত কি আছিলে কোনো ৰিটেন ৰেকৰ্ড নাছিলে কি আছিলে মানে আমাৰ মেটেৰিয়েল এভিডেন্স আছে ধৰক আমি ভীমবেটকাৰ কথাই কওঁ বা এনেকুৱা স্পেইনৰ কিছুমান এনেকুৱা ছাইট আছে এইবিলাকৰ কথাই কওঁ বা নিঅলিথিক ছাইটছবিলাকৰ কথাই কওঁ হুৱেৰাজ আমাৰ যিবিলাক বেদিক পিৰিয়ডৰ যিবিলাক মানে এভিডেন্স আছে সেইবিলাক মেটেৰিয়েল নহয় মেটেৰিয়েলো আছে কিছুমান বাট মেইন ইনফাৰেঞ্চ ইজ লিটাৰেচাৰ এতিয়া আইৰন এজৰ ক্ষেত্ৰত আমি এইটো এটা মানে মেটেৰিয়েল কালচাৰ অ'কে তাতে লিটাৰেৰী ৰেকৰ্ড নাই আমাৰ জেনেৰেলি কি হয় ৱৰ্ল্ড অভাৰ হিষ্ট্ৰী মানে ইজ থিঅৰাইজ টু মুভ ইন এ ভেৰি লিনিয়াৰ ফেশ্বন মানে কি প্ৰথমতে ধৰক ষ্টোন এজ আহিব তাৰপিছত প্ৰথম মেটেল হিচাপে ধৰক কপাৰ ব্ৰঞ্জ চিভিলাইজেশ্যন থাকিব তাৰপিছত আইৰণ আহিব তাৰপিছত ধৰক বাকী আমাৰ ৰেকৰ্ডেড হিষ্ট্ৰী আৰম্ভ হ'ব কিন্তু ইণ্ডিয়াৰ ক্ষেত্ৰত ইউনিক কি ইণ্ডিয়াত পেৰেলেলি চলি আছিল বিকজ জিঅ'গ্ৰাফি অফ ইণ্ডিয়া ইজ ছাচ এতিয়া বিন্ধ্যা পৰ্বত আছে মাজত আমাৰ ভাৰতৰ বিন্ধ্যা পৰ্বতৰ নৰ্থৰ ছাইডে এটা বেলেগ কালচাৰ চলি আছিল সেইফালে ধৰক খেত্ৰী কপাৰ মাইন্স আছিল চ' তাতে কপাৰ ৱাজ ইজিলি এভেইলেবল এতিয়া ছাউথ ইণ্ডিয়াত হুৱেৰেজ কপাৰ মাইন্স সিমান বেছি নাই বাট আইৰণ মাইন্স আছে চ' আইৰণ ছাউথ ইণ্ডিয়াত প্ৰথমতে পাইছিল এতিয়া এই নিউজটোত হাইলাইট হৈছে যে শিৱগালাই বুলি যিটো কৰা জেগা আছে তাতে আইৰণ এজ ৱাজ ফাউণ্ড টু বি contemporary with the early Harappan period মানে 3345 BCE পাইছে বুলি কৈছে মানে 4th মিলেনিয়ামৰ একদম আৰম্ভণিতে আমি মিলেনিয়াম কনচেপ্টটো আমি কেনেকৈ এনালাইজ কৰোঁ আমি যেতিয়া কওঁ যে ফাৰ্ষ্ট মিলেনিয়াম মানে কি ফাৰ্ষ্ট মিলেনিয়াম BCE বা মানে বিফ'ৰ খ্ৰীষ্টিয়ান এৰা বুলি ক'লে মানে আমাৰ যিটো 1000 BCEৰ পৰা মানে 1 BCE লৈকে যিখিনি হ'ব সেইটো আমাৰ ফাৰ্ষ্ট মিলেনিয়াম তেনেকৈ 2000ৰ পৰা আপোনাৰ এইফালে 1000লৈকে
মানে জাষ্ট ইয়াৰ আগৰ যিটো 1001লৈকে চ' এনেকৈ যেতিয়া 4000ৰ পৰা আপোনাৰ 3000লৈকে এইখিনি আমাৰ 4th মিলেনিয়ামত পৰি যাব চ' এই মানে ইমান এণ্টিক হয় যিটো নিউজত আছে যে আইৰণ হেজ বিন ডিছকভাৰ্ড এট এ প্লেচ কল শিৱগালাই হুইচ ইজ কাৰ্বন ডেটেড এইবিলাক চব চাইণ্টিফিকেলি হেৰি কৰিছে দেই প্ৰপাৰ ৰিচাৰ্চ হৈছে আৰু ভেৰিফাইও হৈছে ভেলিডেশ্যন বাই এ ফ্লৰিডা বেছড লেব চ' এইটো কাৰ্বন ডেটিং ইজ এ scientifically accepted historical proof so that what is it shown it is shown that iron sites existed in India much before মানে এটা 2000 বছৰ আগলৈ ঠেলি দিছে এইটো বহুত ডাঙৰ নিউজ কাৰণ ইয়াৰ আগতে যিটো এভিডেন্স আছিলে হেটোত ৰাফলি এৰাউণ্ড 1800 BCE মানলৈ মানে আইৰণ এজটো আৰম্ভ হৈছিল বুলি কৈছিল ইণ্ডিয়াত মানে লেটাৰ হাৰাপ্পান ফেজটোত বাট হাৰাপ্পান এগেইন নৰ্থ ইণ্ডিয়াৰ ফালে হৈছিলে নৰ্থ ৱেষ্ট ইণ্ডিয়া বাট এইটো ইউ কেন চে চাউথ ইণ্ডিয়াৰ ফালে বাট এইটো নিউজৰ ছিগনিফিকেঞ্চটো এইটো যে মানে ইউ কেন একচুৱেলি চি দ্য মেটেৰিয়েল কালচাৰ অফ South India developing at a parallel and different trajectory compared to the rest of India. But yeah, it is good news for whole of India. So that is the news. Say, Sivagalai বুলি সাইটটোত ষ্টেট আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্টে এক্সকাভেট কৰি পাইছে যে আইৰণ এজৰ অৰিজিন 3345 BCতে আছে এভিডেন্স চ' এই টাৰ্মটো ইম্পৰ্টেণ্ট হয় আইৰণ এজ ইম্পৰ্টেণ্ট হৈ যায় শিৱগালাই সাইটটো ইম্পৰ্টেণ্ট হৈ যায় এতিয়া ইয়াতে মানে হিষ্ট্ৰী আমি এটা কথা আপোনালোকে জানিব লাগে হিষ্ট্ৰী ইজ কনচিডাৰ্ড এজ পাষ্ট পলিটিক্স এণ্ড পলিটিক্স ইজ কনচিডাৰ্ড এজ প্ৰেজেণ্ট হিষ্ট্ৰী চ' হিষ্ট্ৰী আৰু পলিটিক্স ইণ্ট্ৰিকেটলি লিংকড এতিয়া এটা ডিবেট চলি আছে ধৰক দ্ৰাভিডিয়ান আৰু আৰিয়ান যিটো এটা কালচাৰ লৈ পেলাই এটা ডিবেট চলি আছে আৰিয়ান মানে নৰ্থ ইণ্ডিয়ান কালচাৰ আৰু চাউথ ইণ্ডিয়ান কালচাৰ লৈ পেলাই বা উইদিন দ্ৰাভিডিয়ান কালচাৰ হৈছে তামিল কালচাৰ এণ্ড দ্ৰাভিডিয়ান কালচাৰৰ লগত এতিয়া বহুত ক্ষেত্ৰত এনেকুৱা দেখা পায় যে মানে দেয়াৰ আৰ এটেম্পটছ টু মানে প্ৰজেক্ট দ্য হাৰাপ্পান কালচাৰ অৰ দ্য ইণ্ডাছ ভেলী কালচাৰ এজ বিলংগিং টু দিছ চিভিলাইজেশ্যন অৰ ডেট চিভিলাইজেশ্যন এতিয়া সেইটো দেখালে মানে নিজৰ এণ্টিকুইটি বহুত পুৰণা দেখাব পাৰি চ' গোটেই আমাৰ আৰিয়ান ইনভেজন থিয়ৰী যিটো সেই থিয়ৰীটোৰ ওপৰত কুৱেশ্যন আহি যায় যে হাউ ডিড দ্য আৰিয়ানছ কাম টু ইণ্ডিয়া চ' সেই বস্তুটো মানে এতিয়া এগেইন মানে বিকজ ইট ইজ এ ভেৰি চেনচিটিভ ইফ ইউ একচেপ্ট ডেট লাইন অফ থট দেন ইট উইল ক্ৰিয়েট এ ডিফাৰেণ্ট লাইন অফ পলিটিক্স বিকজ তেতিয়া হয়তো মানে ডিফেণ্ডাৰ বেলেগ থাকিব আৰু ইনভেডাৰ্ছ বেলেগ হৈ থাকিব চ' ভেৰি চেনচিটিভ বাট ইয়াতে ভাল কথাটো কি ইট ইজ চাইণ্টিফিকেলি ডান কাৰ্বন ডেটিং হৈছে তাৰপিছত এইটো এটা মানে এটা দে আৰ কামিং টু চাৰ্টেন কনক্লুজনছ ইটছ এ ভেৰি গুড নিউজ ফৰ ইণ্ডিয়া এজ এ হোল চ' প্ৰিলিমছ পইণ্ট অফ ভিউ পৰা আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট চাইটছকেইটা ইম্পৰ্টেণ্ট হয় আৰু যদি আপোনালোকেও পাৰে এম কে ষ্টেলিনক ক'ব পাৰে তেতিয়া তেওঁ আপোনালোকক কিমান প্ৰাইজ দিব জানে $1 million প্ৰাইজ দিব যদি আপোনালোকে হাৰাপ্পান স্ক্ৰিপ্ট ডিচিফাৰ কৰিব পাৰে চ' কোনোবাই যদি বিচাৰে আৰ্কিঅলজি পঢ়া আৰম্ভ কৰিব পাৰে নেক্সট নিউজ ইজ ডিফেন্স ৰিলেটেড এটা মিছাইল প্ৰলয় বুলি ইণ্ডিজিনাছ ডিফেন্স মানে ইণ্ডিজিনাছলি ডেভেলপ আমাৰ DRDO বুলি যিটো অৰ্গেনাইজেশ্যন আছে ডিফেন্স ৰিচাৰ্চ ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন ডেট হেজ ডেভেলপড ইট What is it? It is basically a short-range Quasi ballistic missile. আচ্ছা ballistic missile আৰু cruise missile এই দুটাৰ মাজত ডিফাৰেঞ্চ কি এই দুটা মেজৰ ডিফাৰেঞ্চ হয় বা ডিফাৰেঞ্চিয়েটাৰ হয় আমাৰ মিছাইল কেটেগৰিজবিলাকত আমাৰ যি মিছাইল ইনভেণ্ট্ৰি আছে চ' বেলিষ্টিক মিছাইল এইটো যদি মই বেলিষ্টিক মিছাইল বুলি ধৰোঁ তেতিয়াহ'লে বেলিষ্টিক মিছাইলটো কি হ'ব প্ৰথমতে ৰকেটে পুছ কৰিব তাৰপিছত সি গ্ৰেভিটিয়ে তাক পুল কৰি পেলাই পৰিব যেনেকৈ আপুনি বল এটা দলিয়ালে যেনেকৈ হয় তাততো গাইডেড হৈ নাথাকে এটা পইণ্টৰ পিছত কিন্তু ক্ৰুজ মিছাইলবিলাক কি হ'ব এনেকৈ যাব তাৰপিছত গাইডেড হৈ পৰিব চ' বেলিষ্টিক মিছাইল আৰ নন গাইডেড আৰু ডাঙৰ হয় আৰু ইট টেক্স দ্য force of uses the force of gravity to land at a particular location whereas cruise missiles are guided missiles তাতে গাইডেন্স সিস্টেম থাকিব প্ৰপাৰ এটা এইটো কোৱাসি গাইডেন্স কি ইয়াতে মানে কোৱাস এগেইন এজ এ নেম সাজেষ্ট ballistic ultimately গ্ৰেভিটিৰ বেচিছত বস্তুৰ এটা জায়গাত গৈ পৰিব but to one part of its trajectory is guided so it is you can say very path breaking আৰু তাৰ লগতে আৰু এটা টাৰ্ম ইম্পৰ্টেণ্ট হয় tactical
আৰু ষ্ট্ৰেটেজিক মিছাইলৰ ক্ষেত্ৰত এই দুটা টাৰ্ম আপোনালোকে পাই থাকিব বেলিষ্টিক নে ক্ৰুজ আৰু টেকটিকেল নে ষ্ট্ৰেটেজিক মানে আপোনাৰ যিবিলাক ডাঙৰ গ'লছ থাকে ধৰক আপুনি নিউক্লিয়াৰ ৱেপনছবিলাকৰ ক্ষেত্ৰত আমি মানে গোটেই এটা মেগা গ'ল এটা এচিভ কৰিব বিচাৰিছোঁ উই ৱান্ট টু ডেষ্ট্ৰয় চাম পাৰ্টিকুলাৰ এৰিয়া বিগ টাইম সেইটো আমাৰ ষ্ট্ৰেটেজিক মিছাইলত পৰিব ধৰক আমাৰ অগ্নি 5 যিবিলাক আছে অগ্নি 5 চিৰিজ আই হোপ ইউ ন দ্য ICBMs ইণ্টাৰ কণ্টিনেণ্টেল বেলিষ্টিক মিছাইলছ চ' সেইবিলাক আমাৰ ইউ কেন চে ষ্ট্ৰেটেজিক মিছাইলছত পৰিব হুৱেৰেজ কিছুমান টেকটিকেলবিলাক আপোনালোকে হয়তো ইউক্ৰেইনৰ ৰাছিয়াৰ যুদ্ধত দেখা পাইছে যে বৰ্ডাৰ এৰিয়াত কিছুমানে সৰু সৰু টেংক লৈ সৰু মানে গাড়ী লৈ এতিয়া এইটো প্ৰলয় এখন অশোক লেইলেণ্ডৰ ট্ৰাকৰ ওপৰত থাকিব মানে মোবাইল হৈ থাকিব এইখিনিৰ পৰা এনেকৈ ফায়াৰ কৰিলে তাৰপিছত আকৌ এই লোকেশ্যন বদলালে ইয়াৰ পৰা ফায়াৰ কৰিলে যাতে মানে এনিমিয়ে লোকেট কৰিব দিগদাৰ পায় আৰু ইউ মেনুভাৰ কৰিব মানে ইটছ লাইক এ ৱেপন অফ ৱাৰ মানে এট দ্য ফ্ৰণ্ট লাইন কম্বেট ফ'ৰ্চেছৰ লগত গৈ পেলাই মানে টেংকৰ নিচিনাকৈ মানে ইট কেন ৱৰ্ক অবভিয়াছলি বেটাৰ দেন এ টেংক can fire for a long range at a 400 kilometer range so tactical missiles bilak hebilak jibilak you can use at the front line as a tactical weapon in a battleground whereas strategic bilak ki duror pora apni mari dile eta large scale destruction korise mane etu you can say tactical purpose serve nokore etia this is a tactical weapon this is a quasi ballistic weapon so I hope you are clear with this idea what is it ইয়াৰ উপৰিও আৰু এটা নিউজত আছিল মাজতে সঞ্জয় বুলি এটা এগেইন ইনস্পায়াৰ্ড বাই মহাভাৰত আৰ্মিৰ এটা বেটেল সাৰ্ভেইলেন্স সিস্টেম সো হোৱাট ইট উইল ডু ইট উইল ট্ৰেক দ্য ইনফৰমেশ্যন ফ্ৰম ভেৰিয়াছ সেন্সৰ্ছ ভেৰিয়াছ ৰাডাৰ্ছ সোনাৰ্ছ এণ্ড হোৱাট ইট উইল ডু ইট উইল ক্ৰিয়েট এ কম্প্ৰিহেনচিভ কমন সাৰ্ভেইলেন্স প্ৰট'কল আৰু পিকচাৰ এটা ক্ৰিয়েট কৰিব য'ৰ পৰা অপাৰেশ্যনেল কমাণ্ডাৰে ডিচিশ্যন ল'ব পাৰিব চ' ইটছ লাইক দ্য আইজ অন দ্য বেটেল ফিল্ড So hetu karone etu Sanjay boli dise I hope you all know who Sanjay was in Mahabharata so ei term to important hoy kune develop korise Bharat Electronics Limited with Indian Army etu ako DRDO boli dile bhul hobo de etu eta PSU hoy defense PSU so examples of Atmanirbhar Bharat indigenization of defense or apalage ebilak example dibo lagibo karon ebilak fresh examples next news NITI Aayog এটা ৰিপৰ্ট আগতে উলিয়াই কম্পেয়াৰিং দ্য ফিস্কেল হেল্থ অফ ষ্টেটছ ফিস্কেল হেল্থ মানে বেচিকেলি পেৰামিটাৰ্ছবিলাক যে অল ইণ্ডিয়া GDPত কিমান কণ্ট্ৰিবিউশ্যন হয় পাব্লিক এক্সপেণ্ডিচাৰ কোৱালিটি কেনেকুৱা ডেট ষ্ট্ৰাকচাৰ কেনেকুৱা এইবাৰ ৰিপৰ্টটোত ষ্ট্ৰেঞ্জলি যিখিনি আমাৰ হিমালয়ান ষ্টেটছ আছে কাশ্মীৰ হিমাচল উত্তৰাখণ্ড আৰু নৰ্থ ইষ্ট এইকেইখন ষ্টেটৰ ডাটা নাই চ' 18খন ষ্টেটৰহে এনালাইজ কৰিছে তেওঁলোকে যি কি নহওক তেওঁলোকে কেটেগৰাইজ কৰে এচিভাৰ্ছ তাৰপিছত টপ পাৰফৰ্মাৰ্ছ ফ্ৰণ্ট ৰানাৰ্ছ এচিভাৰ্ছ ফ্ৰণ্ট ৰানাৰ্ছ পাৰফৰ্মাৰ্ছ আৰু এছপিৰেশ্যনেলছ মানে ষ্ট্ৰাগলিং ষ্টেটছবিলাকত এতিয়া এক্সপিৰিয়েঞ্চ আপোনালোকেতো এক্সপিৰিয়েঞ্চে হয় ন ত' আপোনালোকে এইটো জেগাতে আছে ইউ হেভ টু মুভ আপ পাৰফৰ্মাৰ ফ্ৰণ্ট ৰানাৰ হ'ব লাগিব মানে শুনিবলৈ ভাল লগা বাট ৰিয়েলিটি ইজ ডেট মানে উই আৰ ষ্টাৰ্টিং এট দ্য বটম চ' এই ৰিপৰ্টটোৱে কি কয় এই ৰিপৰ্টটোৱে কৈছে যে টপ পাৰফৰ্মিং ষ্টেটছ হৈছে ষ্টেটছ লাইক উৰিষ্যা গোৱা ছত্তীশগড় এণ্ড ঝাৰখণ্ড টু দ্য ছাৰপ্ৰাইজ বহুতে হয়তো ভাবিছে যে হয়তো মহাৰাষ্ট্ৰ হ'ব হয়তো পাঞ্জাৱ হ'ব নহয় ইনফেক্ট পাঞ্জাৱ ইজ এমং দ্য ৱৰ্ষ্ট পাৰফৰ্মাৰ চ' ইয়াতে কি কৈছে হোৱাট আৰ দ্য you can say features that show that you are doing your fiscal health is good fiscal health বুলি ক'লে basically governmentor যিটো ইকনমিক কণ্ডিশ্যন বা গভৰ্ণমেণ্টৰ যিটো মানে ৰেভিনিউ আৰু মানে ৰিচিপ্টছ এণ্ড এক্সপেণ্ডিচাৰৰ যিটো বেলেঞ্চ শ্বীট সেইটোৰ ওপৰত হয় সেইটো এজ এ হোল ষ্টেটৰ ইকনমিটোৰ কথা কোৱা নাই হাউ ইজ দ্য গভৰ্ণমেণ্ট ডুইং এজ এ ফিস্কেল মেনেজাৰ চ' high capital outlays states like Orissa, Chhattisgarh, Goa and Jharkhand they show high capital outlays মানে capital expenditure খৰচ যথেষ্ট কৰিছে এবাৰ ৰাজস্থানতো আমি গম পাওঁ নিউজত পাইছোঁ they are doing quite well then এইটো মনত ৰাখিব এইটো 2023 ডাটা দেই এবাৰ 2024ত ৰাজস্থানৰ capital expenditure খুব ভাল হৈছে ষ্টেটৰ মানে ষ্টেটবিলাকৰ কেপেক্স ভাল হৈছে তাৰপিছত নন টেক্স ৰেভিনিউ মোবিলাইজেশ্যন আমাৰ এতিয়া ধৰক পেপাৰ মিল নন টেক্স চ'ৰ্চ অফ ৰেভিনিউ চ' টেক্স চ'ৰ্চ অফ টেক্সটো আছেই কিন্তু কিবা কিবি আপোনাৰ এতিয়া গভৰ্ণমেণ্টে আপোনাক য়োজনা মেগাজিন বা ইণ্ডিয়া ইয়েৰবুক আপুনি কিনিছে সেইটো গভৰ্ণমেণ্টে মানে নন টেক্স ৰেভিনিউ সেনেকুৱাবিলাকৰ মানে মবিলাইজেশ্যনো ভাল
Then low interest payments, যদি debt কম থাকে, then interest payments will be low. So all these things are factors which assist the fiscal health of a state, and এইকেইখন ষ্টেটৰ এইটো ভাল. Whereas মানে এক্সপিৰিয়েঞ্চ কোনকেইখন হৈছে পাঞ্জাৱ, অন্ধ্ৰপ্ৰদেশ, ৱেষ্ট বেংগল এণ্ড কেৰালা. চ' তাতে এইটো কথা পাইছে যে তেওঁলোকৰ ফিস্কেল এণ্ড ৰেভিনিউ ডেফিচিট টাৰ্গেটছবিলাক মিট কৰা নাই, যিখিনি থাকিব লাগে ন FRBM এক্ট মতে, ফিস্কেল ৰেছপনচিবিলিটি এণ্ড বাজেট মেনেজমেণ্ট এক্ট মতে আমাৰ GDPৰ এটা পাৰ্চেণ্টেজ 3%ৰ তলত থাকিব লাগে বা তাতকৈ বেছি আছে. ৰেভিনিউ মবিলাইজেশ্যন ইজ ল' এণ্ড ৰাইজিং ডেট বাৰ্ডেন. এতিয়া অসমৰ ক্ষেত্ৰতো মাজে মাজে ডেট বাৰ্ডেন কথাটো নিউজত থাকে যে অসমৰ ডেট বাৰ্ডেনটো ছাষ্টেইনেবল নহয় বুলি বহুতে কয়. But governmentor contrary reports ahe. Again, the term is important. You have to understand ki NITI Aayog jitu organization hoy teloke kenuka kaam kore. State bilakor majot eta jitu cooperative competitive federalism er kotha kau no, je etu ki etu competitive federalism hoy ase ha, competitive ikhon state hikon state er logot compete korise to be better. ইয়াৰ লগতে আৰু এটা মই ভেলু এডিশ্যন পইণ্ট এটা কৈ থওঁ, আমাৰ এছপিৰেশ্যনেল ডিষ্ট্ৰিক্ট প্ৰগ্ৰেমো আছে, ADP বুলি কয়, 2018ত বাই নীতি আয়োগ. চ' তাতো আইডিয়াটো সেইটোৱে আছিলে, চ' টু বুষ্ট দ্য লিষ্ট ডেভেলপ ডিষ্ট্ৰিক্টছ অফ ইণ্ডিয়া. অসমৰ কেইখনমান আছে, আই থিংক 7খন আছে নেকি, হাইলাকান্দি, ধুবুৰী, বৰপেটা, বাক্সা এনেকৈ. চ' গোৱালপাৰাও আছে. চ' অল দিজ আৰ ইম্পৰ্টেণ্ট. অ'কে, চ' that's it for today. Thank you.